এইটো চ্যাপ্টারে কিন্তু আপনি কক যে আপনার আপনাক এই হক বলে দিছো কক আপনি আছে আপনার আদালত করবা কক বলে দিছো কারণ মই আপনাক বারবার কোয়ার পিছত প্রতিটো বিষয়ত কোয়ার পিছত আপনি গুরুত্ব দিয়া না কি ব্যবহার করে এই হক বলে দিছে এইটো কক আপনি এখন গভর্নমেন্ট হসপিটাল লৈ আপনাদের ধেমালি করেছে ইয়াতে ইয়াতে ধনী মানুষ আহে নাকি ধনী মানুষ আহে নাকি আর প্রাইভেট বলে আপনি কইছে যে প্রাইভেট বস্তু আপনি ইউজ করেছে কোনে দিছে আপনার প্রাইভেট বস্তু ইউজ করার কারণে যাতে এই বেডটু প্রাইভেট হয় নাকি আপনার বার বার কোয়ার পিছত আপনি মানা নাই তিদিন মই ইমান ধুনিয়াকে আপনাক কইছো একটা খং করে কথা কইছো এও আমার সদস্য তেও ভিডিওটো মোক দিছে দিয়ার পিছত আপনার লগত মই বেয়া বিহেভ করেছো মই কইছো আপনার বেয়া কথা কইছো মই আপনি আপনাক কইছো যে হল হল নেক্সট আপনি করিব না লাগে মই আপনাক রিকোয়েস্ট করিছো তার পিছত আজি আপনি চ্যালেঞ্জত লৈছে কারণটো কি কি কারণত করেছে কোন আছে আপনার লগত এটা কক কোনে হক দিছে আপনার ধেমালি পাইছে না মই আজি আপনার দেখাই আছো যে আপনার কি করিব লাগে মই আজি চিফ মিনিষ্টাৰক কৈ আছো আপুনি ধেমালি কৈছে মই সেইদিন ৱাৰ্নিং দিছো আজি চাৰি দিন আগত তাৰপিছত আজি তিনি দিন আপুনি পেচেণ্টৰ তিনি দিন আমি ডক্টৰ এজনক ভগৱানৰ লগত তুলনা কৰোঁ সদায় আমি কিবা এটা হলে ভগৱানক বিচাৰি নাপাওঁ কিন্তু ডক্টৰ এজনক বিচাৰি পাওঁ নিজে বচাৰ কাৰণে ডক্টৰ এজনৰ তাতে আমি যাওঁ আৰু এই মানুহখিনি দুখীয়া ঘৰৰ মানুহ আপুনি পয়সা লৈ কৰি আছে আঠ হাজাৰ টকা কি ট্ৰিটমেণ্ট দিছে আপুনি আঠ হাজাৰ টকাত কি ট্ৰিটমেণ্ট দিছে এক মাহ কৰিব আঠ হাজাৰ টকা আপুনি কিমান দিন দিছে ভাল পাইছে কিমান টকা আঠ হাজাৰ যিয়ে মই আহিছিলোঁ আমাৰ টিবি পেচেণ্ট এডপ্ট কৰাৰ এটা আমি কেইজনমানে বহি পেলাই পেচেণ্টবিলাকক মাতি পেলাই এডপ্ট কৰাৰ কাৰণে এটা যুঁজা আমি আৰম্ভ কৰিছিলোঁ মই নিজেও পাঁচজন পেচেণ্ট এডপ্ট কৰিছোঁ আৰু আমাৰ ভূমিক খুৰা এজন পেচেণ্ট এডপ্ট কৰিছে ডক্টৰ ঋষিকে যে কৈছে আৰু তিনিজন এডপ্ট কৰিব সেইটোৰ কাৰণে আমি ইয়াতে বহিছিলোঁ ইয়াৰ আগত মোৰ এটা অভিযোগ আছিলে যে হস্পিটেলখনত ডক্টৰ বৰদলৈ টকা লয় বুলি তেতিয়া মই মেনেজমেণ্ট কমিটি আজি পাঁচ ছয়দিনমান আগত বহিছিলোঁ আমি বহি পেলাই তেওঁক কথাখিনি বুজাই দিছোঁ গোটেই ডক্টৰ নাৰ্ছসকলক মাতি পেলাই মই বুজাই দিছোঁ তাৰপিছত চাৰিদিন আগত মই এটা ভিডিঅ' পাইছোঁ আমাৰ সদস্য অনিৰ্বাণ সেনে কৰিছিলে তেওঁ দিয়াৰ পিছত মই ডক্টৰজনক ফোন কৰি মই ধুনীয়াকৈ ডক্টৰজনক কৈছোঁ যে আপুনি যি কৰিলে কৰিলে নেক্সটত কৰিব নালাগে মই ৱাৰ্নিং এটা দিলোঁ তেওঁ আজি চাইছোঁ যে আজি অহাৰ পিছত আৰু তিনিজন পেচেণ্টক তেওঁ আঠ হাজাৰকৈ টকা লৈ ট্ৰিটমেণ্ট কৰি আছে তেওঁতো আচলতে মানে ক্ষমা পোৱাৰ যোগ্য নহয় তেওঁৰ মানৱীয় বস্তুটোৱে নাই কাৰণ তেওঁ কৈ আছে যে মই প্ৰাইভেটলি ট্ৰিটমেণ্ট কৰি আছোঁ এইটো প্ৰাইভেট হস্পিটেল নহয় যে তেওঁ প্ৰাইভেটলি ট্ৰিটমেণ্ট কৰিব সেইকাৰণে মই আজি মিনিষ্টাৰক ফোন কৰিছোঁ আপোনালোকে আহিছে আপোনালোকক ধন্যবাদ যে ৰাইজে বুজি পাব যে আচলতে চৰকাৰী হস্পিটেলত টকা নিদিয়াকৈ ট্ৰিটমেণ্টটো পাব লাগে সেইকাৰণে সাধাৰণ ৰাইজে বুজি নোপোৱাৰ কাৰণে তেওঁলোকৰ পৰা পইচা লয় সেইকাৰণে আপোনালোকে আহিছে আপোনালোকৰ জৰিয়তে আমাৰ বিজনী সমষ্টি ৰাইজে গম পাব নিশ্চয়কৈ আপোনালোকক ধন্যবাদ দিছোঁ হয় আজি আপোনালোকে নিজ চকুৰে চালে যে চৰকাৰী এখন হস্পিটেলত কেনেকৈ প্ৰাইভেট ট্ৰিটমেণ্ট হৈ আছে ইয়াতে ইয়াতে মেনেজমেণ্ট কমিটিৰ মই এজন সদস্য আৰু প্ৰথমে ধন্যবাদ দিব লাগিব বিজনী বিধায়ক অজয় ৰায়ক আমি ধন্যবাদ দিছোঁ যে আজি এই ঘটনাটো মই জনোৱাৰ পিছত তেখেতে তাৎক্ষণিকভাৱে এইটো চাবলৈ আহিছে আৰু প্ৰেক্টিকেলি তেখেতেও আজি বুজি পালে যে এজন বিধায়ক বাৰম্বাৰ কোৱাৰ পিছতো চিকিৎসকজনে তেনেকৈ কৰি আছিলে 8,000 ৰুপিজ এনেকুৱা এটা পৰিৱেশ হৈছে যে টকাটো নিদিলে তেখেতৰ ট্ৰিটমেণ্টখিনি ইয়াতে নহয় আৰু এটা দুৰ্ভাগ্যজনক কথা যে মেডিচিন আমাৰ হস্পিটেলত যিমানখিনি আছে মই ৰিকুৱেষ্ট কৰিছোঁ আমাৰ চিকিৎসকসকলে সেইখিনি মেডিচিন লিখক কিন্তু বাহিৰৰ মেডিচিনখিনি যাতে নিলিখে কাৰণ নাথাকিলে লিখাটো বেলেগ কথা তো আমি ইয়াৰ জৰিয়তে
পনপটীয়াভাৱে এটা মেছেজ দিব বিচাৰিছোঁ পৰিচালনা সমিতিৰ হৈ যেতিয়ালৈকে আমি সকলে একত্ৰিত হৈ থাকিম ৰাইজৰ হৈ মাত মাতি যাম এই ক্ষেত্ৰত বিধায়ক মহোদয় পুনৰ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মই যিটো ভিডিঅ' কৰিছিলোঁ সমগ্ৰ কাহিনীটো পোহৰলৈ আনিছোঁ আৰু তাৰ পিছত তেখেতে এটা গুৰুত্বপূৰ্ণ এটা ভূমিকা পালন কৰিছে সেইকাৰণে পইচা লৈছে ডক্টৰে আপোনাৰ চৰকাৰী হস্পিটেলত ফিজিঅ'থেৰাপী আৰম্ভ কৰিছে নেকি কিমান টকাকৈ লৈছে আপোনাৰ পৰা 8000 কি ফিজিঅ'থেৰাপী